कृष्ण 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 हरि हरे कृष्ण कृष्ण शंकर गुरु हरि राम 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 हरि राम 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 कृष्ण जय गुरु शंकर सर्वगुणाकर जा तुरी नाहिके उपाम तुहारी चरण करेनु हतकोटी बार एक करू प्रणाम बार एक करू प्रणाम कृष्ण कीर्तन घोषा श्री कृष्णाय नमः श्री कृष्णाय वासुदेवाय देवकी नंदनाय कुमाराय गोविंदाय नमो नमः नमो पंकजनाभाय नमो पंकजमालिने नमो पंकजनेत्राय नमस्ते पंकजांघ्रये वसुदेव सुतं कृष्णं कंकसानुरमर्दनं देवकी हृदयानन्दं कृष्णं वन्दे जगद्गुरुं हरि राम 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 मूकं करोति वचनं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्द माधवम् कृष्ण शतविंशति अवतार प्रथम खंड द्वितीय कीर्तन घोषा जादुमणि जादव जादव जादवानन्द हरि जादुमणि जादव जादव जादवानन्द हरि কৃষ্ণৰাম ভাঙনি হে হৰি যদুমণি যাদৱ তুমি আনন্দৰ ভাণ্ডাৰ পদ ভৈদা পৰশুৰাম নামে অৱতাৰ প্ৰদক্ষিণ কৰি ভূমি তিনি হাত বাৰ ক্ষতি কাটিলা পৰ সুখৰে ধৰি নিক্ষত্ৰিয় কৰিলা মস্ত কৃষ্ণ হে প্ৰভু তুমি পৰশুৰামৰ নামেৰে অৱতাৰ লৈ পৃথিৱীখনক 21 বাৰ প্ৰদক্ষিণ কৰিলা তুমি হাতত কুঠাৰ লৈ ক্ষত্ৰিয়গণক টুকুৰা টুকুৰকৈ কাটি পৃথিৱীৰ পৰা সবংশে নিষেধ কৰি দিলা কৃষ্ণ এ ৰাম শ্ৰী ৰাম ৰূপে কৈ লাটয় বনবাস কপিলাতি তিৰবাক্য ধৰি বিৰাধ বন্ধ মাৰি চৰণ লইলা প্ৰাণ হৰ দুখ লক প্ৰভু কৰিলা কৃষ্ণ
হে হৰি, তুমি কৌশল্যাৰ গৰ্ভত শ্ৰীৰাম ৰূপে অৱতাৰ লৈ পিতৃবাক্য পালন কৰি বনবাস খাটিছিলা। হে প্ৰভু, তুমি বিৰাট প্ৰবন্ধ মাৰিচ, হৰ আৰু দুখনক বধ কৰিলা। কৃষ্ণ। ৰামে কপাতে হৰবালি সংকলিলা জীৱ, তোমাৰ প্ৰসাদে ৰাজা ভৈৰন্ত সুগ্ৰীৱ। লংকা তপশিলা সাগৰত বান্ধি হেতু, বধিলা ৰাৱণ সীতা হৰণৰ হেতু। কৃষ্ণ। তুমি মাথো একপাত হৰেৰে বালিক বধ কৰিলা, আৰু তোমাৰ আশীৰ্বাদতে সুগ্ৰীৱে ৰাজসিংহাসন আৰোহণ কৰিলে। সংসাৰত এই সাগৰত সেতু বান্ধি তুমি লংকাত প্ৰৱেশ কৰিলা, আৰু সীতাক হৰণৰ বাবে ৰাৱণক বধ কৰিলা। এ ৰামে কপাত হৰে বালি সংকলিলা জীৱ, তোমাৰ প্ৰসাদে ৰাজা ভৈৰন্ত সুগ্ৰীৱ। লংকা তপশিলা সাগৰত বান্ধি হেতু, বধিলা ৰাৱণ সীতা হৰণৰ হেতু। কৃষ্ণ। তুমি একেপাত হৰেৰে বালিক বধ কৰিলা, আৰু তোমাৰ আশীৰ্বাদতে সুগ্ৰীৱে ৰাজসিংহাসন লাভ কৰিলে। সাগৰত সেতু বান্ধি তুমি লংকাত প্ৰৱেশ কৰিলা, আৰু সীতাক হৰণ কৰাৰ বাবে ৰাৱণক বধ কৰিলা। কৃষ্ণ। হে ৰাম, বধিলা ৰণতয়ানু ৰাক্ষসনে ভক্ত বিভীষণ কৰিলাই অভিষেক। অগ্নিত পৰীক্ষা কৰি আনিলা সীতাক, ব্ৰহ্মাদেৱে স্তুতি বাণী বুলিলা তোমাক। কৃষ্ণ। তুমি অন্যান্য ৰাক্ষসগণক হত্যা কৰি ভক্ত বিভীষণক সিংহাসনত বহুৱালা। সীতাক উদ্ধাৰ কৰি আনি তুমি অগ্নিক পৰীক্ষা কৰিলা, আৰু ব্ৰহ্মাদেৱে স্তুতি বাণী কৰিলে। হে ৰাম, বধিলা ৰণতয়ানু ৰাক্ষসনে ভক্ত বিভীষণক কৰিলাই অভিষেক। অগ্নিত পৰীক্ষা কৰি আনিলা সীতাক, ব্ৰহ্মাদেৱে স্তুতি বাণী বুলিলা তোমাক। তুমি অন্যান্য ৰাক্ষসগণক হত্যা কৰি ভক্ত বিভীষণক সিংহাসনত বহুৱালা। সীতাক উদ্ধাৰ কৰি আনি তুমি অগ্নিক পৰীক্ষা কৰিলা, আৰু ব্ৰহ্মাদেৱে তোমাক স্তুতি কৰিলে। কৃষ্ণ। এ ৰাম, সম্বৰিলা সীতা দশৰথৰ বচনে, অযোধ্যাকৈ আহিলা ভাজে ৰংগৰ মনে। কৰিলা ৰাজ হাজাৰ বৎসৰ, লগে সগে লীলা
অযোধ্যা নগৰ। কৃষ্ণ ৰাম। দশৰথৰ বচন মতে সীতাক গ্ৰহণ কৰিলা আৰু ভাৰ্যাৰ সহিতে আনন্দ মনেৰে অযোধ্যালৈ ঘূৰি আহিলা। তুমি 10,000 বছৰ ৰাজ্য শাসন কৰিলা আৰু অযোধ্যা নগৰৰে সৈতে সকলোকে স্বৰ্গলৈ লৈ গলা। কৃষ্ণ। এ ৰাম ৰোহিণীত ভৈলা হলি ৰাময় অৱতাৰে, দেৱী দৰা প্ৰাণ লয়া মুষ্টিৰ প্ৰহাৰে, পলম্ব মুষ্টিক ৰুক্ম দন্ত বক্ৰ ধীৰ, লীলায়ে মাৰিয়া ভাৰ হৰিলা ভূমিৰ। কৃষ্ণ। ৰোহিণীৰ গৰ্ভত বিষ্ণুৰ অৱতাৰ হলিৰাম ৰূপে জন্ম লৈ তুমি মুষ্টিৰে প্ৰহাৰ কৰি দেৱীদক প্ৰাণে মাৰিলা। পলম্ব মুষ্টিক ৰুক্ম আৰু দন্ত বক্ৰবীৰক প্ৰাণে মাৰি পৃথিৱীৰ ওজন কমাই দিলা। কৃষ্ণ। এ ৰাম বোধয় অৱতাৰে বেদ পন্থ কৰি চন্ন, বামানয় হাস্তে মুহি আশায় বদন, নিশ্চিন্তে চৰণ নাম নলৱে তোমাৰ, সদায় প্ৰমত্ত লোক পাখণ্ডয়াচাৰ। কৃষ্ণ। বুদ্ধ অৱতাৰত তুমি বেদপন্থ ধ্বংস কৰিলা আৰু বামনয় শাস্ত্ৰই অজ্ঞানীসকলৰ মন মোহি থকাৰ বাবে তেওঁলোকে তোমাক চিন্তা নকৰে, সদায় পাখণ্ড আচৰণত প্ৰবৃত্ত হয়। কৃষ্ণ। এই ৰাম কলিৰহে শত হৈবা কল্কি অৱতাৰ, কাটি মাৰিম লেশক কৰিবা মুণ্ডামাৰ, সবাকো বধিবা বধ গণজত আছে, কলিৰহে শত সত্য প্ৰৱতাইবা পাছে, হৰি ৰাম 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 ৰাম। কৃষ্ণ। কলিযুগৰ শেষত কল্কি ৰূপে অৱতাৰ লৈ তুমি সত্যক প্ৰতিষ্ঠা কৰিবা, সদাচাৰী আৰু বৌদ্ধসকলক নিক্ষেপ কৰি সত্য প্ৰৱৰ্তন কৰিবা। এ ৰাম কলিৰহে শত হৈবা কল্কি অৱতাৰ, কাটি মাৰিম লেশক কৰিবা মুণ্ডামাৰ, সবাকো বধিবা বুদ্ধ গণজত আছে, কলিৰহে শত সত্য প্ৰৱতাইবা পাছে, হৰি ৰাম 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 ৰাম। কৃষ্ণ। কলি যুগৰ শেষত কল্কি ৰূপে অৱতাৰ লৈ তুমি সত্যক প্ৰতিষ্ঠা কৰিবা, সদাচাৰী আৰু বৌদ্ধসকলক নিষেধ কৰি তুমি পুনৰ সত্যক প্ৰৱৰ্তন কৰিবা।
কৃষ্ণ কৃষ্ণ। বিৰাম কলিৰহে ক্ষত হৈব কল্কীয় অৱতাৰ। কাটি মাৰিম লেচক কৰিবা মুণ্ডামাৰ। সবাকো বধিবা বুদ্ধ গণজত আছে। কলিৰহে ক্ষত সত্য প্ৰৱতাইবা পাছে। হৰি ৰাম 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 কৃষ্ণ। জয় ৰাম, জয় নাৰায়ণ, জয় কৃষ্ণ, জয় জগদ্গুৰু শ্ৰীমন্ত শংকৰ। কৃষ্ণ হৰি ৰাম কৃষ্ণ কৃষ্ণ কৃষ্ণ।